নমস্কাৰ, টাইমেটলৈ মই অংকিতাই আপোনালোক সকলোকে এই মুহূৰ্তত স্বাগতম জনাইছোঁ। সমগ্ৰ ৰাজ্যৰ লগতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানো বানৰ কবলত পৰিছে। প্ৰায় 90% ইতিমধ্যে বানৰ কবলত পৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত। কিন্তু এটা ভাল খবৰ আছে যে কিছু পৰিমাণে বান পৰিস্থিতি উন্নত হৈছে কাজিৰঙাত। জীৱ জন্তুৰ মৃত্যু হৈছে, এশিঙীয়া গঁড়ৰ মৃত্যু হৈছে, কিন্তু তাৰ মাজতে কাজিৰঙাত সামান্য উন্নত হৈছে বান পৰিস্থিতি। কিন্তু এতিয়াও বানৰ কবলত আছে উদ্যানখন, লগতে 88টাকৈ বন শিবিৰ। আজি এটা গড়সহ 14টা গড়ৰ মৃত্যু হৈছে বানত। জলপ্ৰলয়ত মুঠ 129টা বন্যপ্ৰাণীয়ে প্ৰাণ হেৰুৱাবলগীয়া হৈছে আৰু দ্ৰুতবেগী বাহনৰ খুন্দাত 18টাকৈ জন্তুৱে প্ৰাণ হেৰুৱাইছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত। 95টা পশু, 5টা মহ, 8টা গাহৰিৰ মৃত্যু হৈছে। একাংশ জন্তুৱে এতিয়াও আশ্ৰয় লৈ আছে সমীপৰ চাহ বাগিচাত। ৰাজপথৰ দাঁতিত কাৰ্বি পাহাৰতো আশ্ৰয় লৈছে একাংশই। পথৰ দাঁতিত আশ্ৰয় লোৱা জন্তুক উত্তেজিত কৰাৰ চেষ্টাও কৰিছে পথচাৰীয়ে। আমি জনাইছোঁ আপোনালোকক, বিভিন্ন স্থানত এতিয়া আশ্ৰয় ল'বলগীয়া হৈছে। কাজিৰঙাৰ বান পৰিস্থিতি এয়া আমি দেখুৱাই আছোঁ। 90% প্ৰায় পানীৰ তলত আছিল, যদিও এতিয়া কিছু সামান্য হৈছে, কিছু উন্নত হৈছে বান পৰিস্থিতি। কিন্তু জীৱ জন্তুৰ মৃত্যু হৈছে, গঁড়, পহু, মহ, গাহৰি আদিৰ মৃত্যু হৈছে। আনফালে দেখিবলৈ পোৱা গৈছে টাইম কাৰ্ডৰ ব্যৱহাৰ কৰা হৈছিল, যদিও বহু গাড়ী চালকে আচলতে টাইম কাৰ্ডৰ যি নিয়ম আছিল সেই নিয়মসমূহ তেওঁলোকে মানি নচলে, যাৰ বাবে তেওঁলোকে বহু স্পীডত ৰাজপথেৰে অহাৰ ফলত জীৱ জন্তুসমূহে ৰাজপথতে আশ্ৰয় লৈ থাকে আৰু গাড়ীৰ খুন্দাত এই পৰ্যন্ত জীৱ জন্তুৰ 18টাকৈ জীৱ জন্তুৰ মৃত্যু হৈছে, বন্যপ্ৰাণীৰ মৃত্যু হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত। আৰু ওচৰৰ চাহ বাগিচাৰ আশ্ৰয় ল'বলগীয়া হৈছে, হাতী জাকে জাকে ওলাই গৈছে, গড়ে আশ্ৰয় ল'বলগীয়া হৈছে বিভিন্ন স্থানত বা পথৰ দাঁতিত, আৰু ওখ ঠাই বিচাৰি ঘূৰি ফুৰিছে এতিয়া কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বন্যপ্ৰাণীসমূহে।